অরুণোদয় পেমেন্ট পুনৰ বৃদ্ধি কৰিছে। খুবেই ভাল খবৰ। আপোনালোকে বিচাৰি থকা মজা খবৰটোকে আজি দিবলৈ ওলাইছো আপোনালোকৰ মাজত। হয়, আপোনালোকে ঠিকেই শুনা পাইছে, অরুণোদয় আঁচনি পুনৰ টকা বৃদ্ধি কৰিছে। আপোনালোকে এতিয়াৰ পৰা আপোনালোকৰ পেমেন্ট বাঢ়িব, মানে আপোনালোকে 1250 টকা ঠাইত আপোনালোকে 1400 টকা লাভ কৰিব। আৰু এটা মজা খবৰ আহিছে যে আপোনালোকৰ যদি লিষ্টত নামো নাইকিয়া, আপোনালোকৰ যদি অরুণোদয় আঁচনিৰ লিষ্টখনৰ নাম অন্তৰ্ভুক্ত হোৱা নাই, তেতিয়াও আপোনালোকে অরুণোদয় আঁচনি টকা লাভ কৰিবলৈ সক্ষম হ'ব। এই কথা আজি বিত্তমন্ত্ৰী মহোদয়ে, যিহেতু আজি বাজেট আছিল আৰু বাজেটত এই সম্পৰ্কে গোটেইখিনি তথ্য দাঙি ধৰিছে, কৈছে পেমেন্ট বৃদ্ধি কৰা হৈছে আৰু লগতে যিখিনি মানুহৰ লিষ্টত নাম নাই সেইখিনি মানুহৰ এতিয়াৰ পৰা অরুণোদয় আঁচনি টকা লাভ কৰিবলৈ সক্ষম হ'ব। গোটেইখিনি কথা তেওঁ জনাইছে, আজি বাজেটত ধৰিছে গোটেইখিনি কি কৈছে, কেনেধৰণে কৈছে আৰু কেতিয়াৰ পৰা আপোনালোকে এই পেমেন্ট লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকৰ 1250 টকা তাত 1400 টকাটো কেতিয়াৰ পৰা আপোনালোকে লাভ কৰিব, অরুণোদয় আঁচনি লিষ্টত নাম নথকাকৈ কোনখিনি মানুহে লাভ কৰিব টকাটো, এই কথাও আপোনালোকে জানিব পাৰিব। অরুণোদয় আঁচনি লিষ্টত নাম থকা সকলোৱে লাভ কৰিবই, কৰা উপৰিও যিখিনি নাম নাইকিয়া সেইখিনিও কিন্তু এতিয়াৰ পৰা পেমেণ্ট লাভ কৰিব। কেনেধৰণে লাভ কৰিব, কি প্ৰচেছৰ জৰিয়তে লাভ কৰিব, লাভ কৰিবলৈ কোনখিনি সক্ষম হ'ব, সেই গোটেইখিনি কথা জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাগিব। আপোনালোকে এই ভিডিঅ'টো চাই থাকিলে গোটেইখিনি কথা জানিব পাৰিব। আমি ষ্টেপ বাই ষ্টেপ গোটেই প্ৰচেছখিনি দেখাই দিম, পেমেণ্ট কেতিয়াৰ পৰা লাভ কৰিব আৰু নতুনখিনিয়ে যিখিনি এপ্লাই কৰিছিল তেওঁলোকে কেতিয়াৰ পৰা লাভ কৰিব, গোটেইখিনি কথাটো ক'বলৈকে এই ভিডিঅ'টো লৈ আহিছোঁ। কি কি চৰকাৰৰ ফালৰ পৰা জনাইছে গোটেইখিনি কথা আপোনালোকে জানিব পাৰিব ভিডিঅ'টো যেতিয়া চাই থাকক। ভিডিঅ'টো শেষলৈ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে। কাৰণ অরুণোদয় আঁচনি যিখিনি লাভ কৰি আছে গোটেইখিনি জানিব লাগিব, তেওঁলোকৰ পেমেণ্টটো যিহেতু বৃদ্ধি হ'ব, পেমেণ্টটো কেতিয়াৰ পৰা সেই বৃদ্ধি হোৱা টকাখিনি লাভ কৰিবলৈ সক্ষম হ'ব সেইখিনি কথা সকলোৱে জানিব লাগিব। সেইবাবে আপোনালোকে এটা শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানি ল'ব পাৰে। আৰু যদি আমাৰ চেনেললৈ প্ৰথমে যেতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আজি বাজেটত কি ধৰিলে, কি ক'লে, কি কেতিয়াৰ পৰা গোটেইখিনি আপোনালোকক মই দেখাই দিছোঁ, ধুনীয়াকৈ আপোনালোকক দেখাই মেলি বুজাই আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ কণ্টিনিউ কৰি থাকিব। আজি দিনটো আটাইতকৈ চৰ্চিত আৰু লগতে ভাল খবৰটো আপোনালোকক জনাই আছোঁ। অসম বিধানসভাত যি বাজেট অধিৱেশন হৈ আছিল আৰু বাজেট অধিৱেশনত আজি বিত্তমন্ত্ৰী মহোদয়ে বাজেট দাখিল কৰিছে আৰু বাজেট দাখিল সময়ত তেখেতে উল্লেখ কৰিছে যে অরুণোদয় আঁচনি ধন 1400 টকালৈ বৃদ্ধি কৰা হ'ব। হয়, আপোনালোকে 1250 টকা ঠাইত এতিয়াৰ পৰা আপোনালোকে 1400 টকা লাভ কৰিব। আৰু লগতে তেখেতে কেইবাটাও ঘোষণা কৰিছে অরুণোদয় আঁচনিখনৰ সম্পৰ্কত, গোটেইকেইটা ঘোষণা আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই যাম, জনাই যাম। আৰু লগতে তেখেতে কৈছে যে যিসকলৰ লিষ্টত নাম নাইকিয়া তেওঁলোকো এই আঁচনিৰ টকা লাভ কৰিব, কেনেধৰণে লাভ কৰিব, কি প্ৰচেছৰ জৰিয়তে লাভ কৰিব, সেয়াও আপোনালোকে গোটেই ভিডিঅ'টো চালে গম পাব। আৰু 1400 টকাকে কেতিয়াৰ পৰা আপোনালোকে লাভ কৰিব সেই কথাও আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গোটেইখিনি আপোনালোকে গম পাই গৈ থাকিব। আপোনালোকে এতিয়া প্ৰথম গম পালে যে আপোনালোকে 1250 টকাৰ ঠাইত এতিয়াৰ পৰা আপোনালোকে 1400 টকা লাভ কৰিব, খুবেই এটা ভাল খবৰ। চলিত বিত্তীয় বৰ্ষত 150 টকাকৈ বৃদ্ধি কৰা হ'ব অরুণোদয় আঁচনি চলিত বিত্তীয় বৰ্ষত, অৰ্থাৎ এই বছৰতে আপোনালোকক 150 টকাকৈ বৃদ্ধি কৰা হ'ব। অৰ্থাৎ 1250 টকাৰ লগত যদি আপোনালোকে 150 টকা যোগ কৰে তেতিয়াহ'লে আপোনালোকে 1400 টকাকৈ লাভ কৰিব এই চলিত বিত্তীয় বৰ্ষৰ পৰা। আপোনালোকে এই বছৰৰ পৰা, অৰ্থাৎ আপোনালোকে বিহুৰ পৰাই হয়তো আপোনালোকে এই টকা লাভ কৰিবলৈ সক্ষম হ'ব পাৰে, কাৰণ বিহু সময়ৰ পৰা নতুন আৰু পুৰণা সকলোকে এই আঁচনিৰ ধন টকা প্ৰদান কৰিব। আৰু প্ৰদান কৰাৰ লগে লগে তেখেতসকলে জনাইছিল, মানে চৰকাৰৰ ফালৰ পৰা আগতে জনাই থৈছিল যে যেতিয়া কিবা ফেষ্টিভেল আহিব অসমত, বিহু হওক বা পূজা হওক, তেনে টাইমত টকাটো বৃদ্ধি কৰা হ'ব। সেই সম্পৰ্কত যদি আপোনালোকে চাবলৈ যায় তেতিয়াহ'লে বহাগ বিহুৰ পৰাই আপোনালোকে 1400 টকাকৈ লাভ কৰিবলৈ গৈ আছে। আপোনালোকৰ পৰা খুবেই ভাল খবৰ, কাৰণ আপোনালোকে অহা মাহৰ পৰা হয়তো 1400 টকাকৈ লাভ কৰিব। যদি অহা মাহৰ পৰা লাভ নকৰে তেতিয়াহ'লে কিন্তু আপোনালোকে নেক্সট মন্থৰ পৰা বা ইটো মাহৰ পৰা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব, কাৰণ ইয়াতে উল্লেখ কৰিছে যে চলিত বিত্তীয় বৰ্ষতে আপোনালোকে লাভ কৰিব, কাৰণ এই বছৰতে যিটো বছৰ চলি আছে 2023 চনৰ পৰাই আপোনালোকে কিন্তু এই 1400 টকাকৈ লাভ কৰিবলৈ সক্ষম হ'ব। 150 টকা আপোনালোকক পুনৰ আকৌ চৰকাৰৰ ফালৰ পৰা বৃদ্ধি কৰি দিয়া হৈছে। অরুণোদয় আঁচনিৰ প্ৰতিগৰাকী হিতাধিকাৰী লাভ কৰিব 1400 টকাকৈ। আপোনালোকে গম পালে অরুণোদয় আঁচনিৰ প্ৰতিগৰাকী হিতাধিকাৰী 1400 টকাকৈ লাভ কৰিব, গম পালে অলৰেডি আপোনালোকক মই জনাই আহিছোঁ, হ'লেও ইয়াৰ উল্লেখ কৰা আছে কাৰণে আপোনালোকক পুনৰবাৰ আকৌ জনাই দিছোঁ। বাজেটত এই কথা উল্লেখ কৰিলে বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে এই কথাটো উল্লেখ কৰিছে বাজেটত। আৰু কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে, আপোনালোকক মই জনাই যাম, সেইখনলৈকে চাই থাকিলে গম পাই থাকিব। আপোনালোকক মই বাৰে বাৰে কৈ আছোঁ গোটেইকেইটা কথা আপোনালোকক জনাম, অরুণোদয় আঁচনিখনৰ ওপৰত কি কি তেখেতে বাজেটত উল্লেখ কৰিছে। ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত প্ৰচেষ্টা অব্যাহত ৰাখিছে। হয়, ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত প্ৰচেষ্টা অব্যাহত ৰাখিছে বুলি কৈছে। আপোনালোকৰ আগন্তুক দিনত আৰু টকা বৃদ্ধি কৰি গৈ থাকিব চৰকাৰে।
আৰু আপোনালোকৰ হিতাধিকাৰীও নতুন নতুন হিতাধিকাৰী সৃষ্টি কৰি গৈ থাকিব। এতিয়া নতুন আৰু পুৰণাসকলে মিলি পেলাই বিহু টাইমৰ পৰা অৰ্থাৎ এপ্ৰিলৰ 10 তাৰিখৰ পৰাই, কাৰণ প্ৰতি মাহৰ 10 তাৰিখে একাউণ্টত পইচা সোমাই যায়, এপ্ৰিল মাহৰ 10 তাৰিখৰ পৰাই সকলোৱে একাউণ্টত পইচা সোমাব আৰম্ভ কৰিব। নতুন পুৰণা সকলোৱে সোমাব এপ্ৰিলৰ 10 তাৰিখৰ পৰা, কাৰণ চৰকাৰে জনাই থৈছে যে বিহু টাইমৰ পৰাই নতুন পুৰণা সকলোকে দিয়া হ'ব। এতিয়া আপোনালোকক জনাব বিচাৰিছোঁ, যিসকলৰ নাম লিষ্টত নাথাকে সেইসকলেও লাভ কৰিব। এতিয়া কোনসকলে লাভ কৰিব বা কেনেধৰণে হ'ব, প্ৰচেছটো কি হ'ব, এই গোটেইখিনি কথা আপোনালোকক মই দেখাই দিছোঁ। অৰুণোদয় অন্তৰ্ভুক্ত নোহোৱা বিধৱা মহিলাই পাব ধন। আপোনালোকে গম পালে মই কৈ আছোঁ বাৰে বাৰে যে অন্তৰ্ভুক্ত নোহোৱা মানে লিষ্টত নাম নথকা মহিলাইও লাভ কৰিব, কিন্তু এতিয়া কোনখিনি মহিলা সেইটো আপোনালোকে জনা নাছিল। এতিয়া গম পালে যিখিনি মহিলাৰ নাম মানে যিখিনি বিধৱাৰ মহিলাৰ নাম এতিয়ালৈকে লিষ্টত অন্তৰ্ভুক্ত হোৱা নাইকিয়া, সেইখিনি মহিলায়ো ধন লাভ কৰিবলৈ সক্ষম হ'ব। অৰুণোদয় যিখিনি নাম নাইকিয়া, যিখিনি বিধৱা মহিলাই অৰুণোদয় টকা নাপায়, সেইখিনিও এতিয়াৰ পৰা অৰুণোদয় আঁচনি ধন লাভ কৰিবলৈ সক্ষম হ'ব, মানে 1250 টকাই তেওঁলোককো প্ৰদান কৰা হ'ব। অৰুণোদয় তালিকাত নথকা বিধৱা মহিলাসকলৰ বাবে সুখ হ'ব। আপোনালোকে গম পালে অৰুণোদয় আঁচনিৰ যিসকলৰ নাম তালিকাত নাইকিয়া তেওঁলোকৰ বাবে সুখ খবৰ বুলি ইয়াত উল্লেখ কৰিছে। প্ৰতি মাহে 1250 টকাকৈ পাব অৰুণোদয় তালিকাত নথকা বিধৱা মহিলাই। অৰুণোদয় তালিকাত যিসকলৰ নাম নাইকিয়া সেইসকল বিধৱা মহিলাই প্ৰতি মাহে 1250 টকাকৈ লাভ কৰিব। যিখিনি নাম থাকে, যিখিনি নাম এতিয়া অন্তৰ্ভুক্ত হৈছে, সেই গোটেইখিনিয়ে কিন্তু 1400 টকাকৈ লাভ কৰিব, আৰু যিখিনি নাম নাইকিয়া তেওঁলোকে বিধৱা মহিলাসকলে 1250 টকাকৈ লাভ কৰিব, আৰু তেওঁলোকৰ যিটো বিধৱা পেঞ্চন আছে সেই বিধৱা পেঞ্চনটো তেওঁলোকে কিন্তু লাভ কৰিবলৈ সক্ষম হ'ব। সেই কথাও ধুনীয়াকৈ কৈছে, আপোনালোকক মই দেখাই দিম বাৰু গোটেইখিনি। আপোনালোকে গম পালে যে যিখিনিৰ নাম নাইকিয়া তালিকাত, যিখিনি বিধৱা মহিলাৰ নাম তালিকাত নাই, তেওঁলোকে 1250 টকাকৈ লাভ কৰিব। তাৰ উপৰি 950 টকাকৈ টপ আপ লাভ কৰিব বিধৱা মহিলাসকলে। যিখিনি বিধৱা মহিলা আছে সেইখিনিয়ে 950 টকাকৈ টপ আপ লাভ কৰিব। তেওঁলোকে 1250 টকাকৈ লাভ কৰিবই, 1250 টকাকৈ লাভ কৰাৰ উপৰিও 950 টকাকৈ তেওঁলোকক বিধৱা হিচাপে তেওঁলোকক সেইটো টপ আপ দিয়া হ'ব। মানে অৰুণোদয় আঁচনিৰ যিটো 1250 টকা সেইটো তেখেতসকলে লাভ কৰাৰ উপৰি তেওঁলোকে যিটো বিধৱা বুলি পাই থাকে, মানে বিধৱা বুলি যি তেওঁলোকে যিটো পইচা পায় সেইটো 950 টকাটো তেওঁলোকে সেইটো টপ আপ হিচাপে কিন্তু লাভ কৰি গৈ থাকিব। তেওঁলোকে 950 টকা লগত 1250 টকা তেওঁলোকে সেই টোটেল গোটেইটো তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকে গম পালে এতিয়া খুবেই ভাল খবৰ, কাৰণ তেওঁলোকৰ 1250 টকাকৈ বৃদ্ধি হৈ গৈছে। যিসকলে বিধৱা মহিলাই আগতে 950 টকা পাই থাকে, তেওঁলোকক এতিয়া আৰু 1250 টকা তেওঁলোকক যোগ কৰিছে, তেওঁলোকে সেই গোটেইখিনি টকা একেলগে লাভ কৰিবলৈ সক্ষম হ'ব। চৰকাৰৰ ফালৰ পৰা স্পষ্টকৈ জনাই দিছে গোটেইখিনি কথা, আজি বাজেটত এই সম্পৰ্কে ধৰিছে বিত্তমন্ত্ৰী মহোদয়ে বাজেট দাখিল কৰোঁতে এই কথা স্পষ্টকৈ উল্লেখ কৰা আছে, আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছে। অৰুণোদয় উপৰিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ বাজেটত ধৰিছে মহিলাসকলৰ বাবে, মানে অৰুণোদয় নহয় বেলেগকৈ মানে মহিলাসকলক আৰু টকা দিয়া কথা চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে। সেই কথা আপোনালোকক নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে জনাম, কিন্তু আপোনালোকক এতিয়া মই অৰুণোদয় আঁচনিখনৰ সম্পৰ্কত গোটেইখিনি কথা জনাই দিলোঁ, আপোনালোকে গম পালে। আৰু যদি কিবা জানিব লগা থাকে আপোনালোকে কমেণ্ট কৰিব পাৰে, আপোনালোকৰ প্ৰতিটো কমেণ্টৰ ৰিপ্লাই বা আপোনালোকৰ নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে আমি গোটেইখিনি আকৌ আপোনালোকক জনাই দিব চেষ্টা কৰিম। কিবা সুধিব লাগিলে কমেণ্ট কৰিব, আৰু যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে সকলোৱে কথাখিনি জানিব পাৰে। আজি ভিডিঅ'টো ইমানে আছিলে, যদি চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগ প্ৰেছ কৰি অল কৰিব। থেংক ইউ।